Hello everyone, মোৰ নাম Ayaz আৰু আজি আমি এটা নতুন ভিডিঅ' ষ্টাৰ্ট কৰিব ওলাইছোঁ য'ত আমি ডিছকাছ কৰিম দ্য কুৱেশ্যনছ অফ JEE এডভান্স ঠিক আছে ফ্ৰম অৰ্গেনিক কেমিষ্ট্ৰি ঠিক আছে চ' এতিয়া অৰ্গেনিক কেমিষ্ট্ৰি কুৱেশ্যনবোৰ এইবাৰ ৰিলেটিভলি ইজি আহিছে এজ কম্পেয়াৰ টু দি আদাৰ ইয়াৰ্ছ একচুৱেলি অৰ্গেনিক কেমিষ্ট্ৰি ইজ মষ্ট অফ দ্য টাইমছ ইজি ইউজুৱেলি কুৱেশ্যনবোৰ বহুত লেন্দি থাকে বাট ইফ ইউ ন' দি কনচেপ্টছ অলৰেডি দেন ইট শুড বি ফাইন ঠিক আছে আমি আজি সেইটোৱে চাম মই পেপাৰ 1 আৰু পেপাৰ 2ত যিমানবোৰ অৰ্গেনিক কেমিষ্ট্ৰি কুৱেশ্যনছ আহিছে আই উইল কভাৰ দেম অল অ'কে একদম ইজিলি কভাৰ কৰিম লাহে লাহে আৰামছে কভাৰ কৰিম ঠিক আছে এণ্ড উই উইল চি হাউ এডভান্স কুৱেশ্যনছ শুড বি চল্ভ ঠিক আছে বিকজ এডভান্স ইজ এ লং এক্সামিনেশ্যন 6 hours এক্সামিনেশ্যন এণ্ড তাৰ পৰা তোমাৰ 40% মাৰ্কছ থাকিলে ইউল গেট ইন টু এন IIT ঠিক আছে চ' উইদাউট ফাৰ্ডাৰ ডু লেটছ ষ্টাৰ্ট দ্য ভিডিঅ' ঠিক আছে So first of all, a small introduction about me. My name is Ayaz and I am your chemistry mentor. Today, as I already said, tumalogok my chemistry organic advanced solutions bulak kom. These are my college and everything, rank and everything. And although this is not relevant at all. And this is my LinkedIn, this is my Instagram. Zarar jodi kiba doubt thake, you can connect with me on LinkedIn or you can text me on Instagram. I am usually active most of the time. So without further ado, let's start the video. ठीक है sir. So this is our first question. Educational first amak diya ase. Consider a depicted hydrogen H. It H in the hydrocarbons given below. The most acidic hydrogen is. So এটা ফাৰ্ষ্ট আমাৰ কনচেপ্টত যাওঁ আমি ঠিক আছে এচিডিক হাইড্ৰজেন মানে কি এচিডিক হাইড্ৰজেন মানে দ্য হাইড্ৰজেন উইচ ইজ দ্য মষ্ট ষ্টেবল ইন অৰ্গেনিক কম্পাউণ্ডছ যেতিয়া ফৰ এক্সাম্পল লেটছ টেক দিছ কম্পাউণ্ড ইন টু কনচিডাৰেশ্যন ঠিক আছে এইটো কম্পাউণ্ডত ভাবক কি এইটো কম্পাউণ্ড হয় ঠিক আছে ইয়াৰ পৰা যেতিয়া আপোনাৰ হাইড্ৰজেনটো ওলাই যাব ইট উইল ফৰ্ম আ নেগেটিভ চাৰ্জ ৰাইট চ' ইন দ্য কুৱেশ্যন ইজ আস্কিং ডেট সেই নেগেটিভ চাৰ্জটো কেতিয়া ষ্টেবল হ'ব বেচিকেলি দেটছ হোৱাট দ্য কুৱেশ্যন মিনছ চ' আমি এইটো কুৱেশ্যন কি কৰিম আমি ফাৰ্ষ্টত আমি হাইড্ৰজেনটো ওলাম ৰিমুভ হাইড্ৰজেন ঠিক আছে আমি হাইড্ৰজেন ওলাম দেন ফৰ্ম আ নেগেটিভ চাৰ্জ ঠিক আছে এণ্ড টু চেক উইচ ইজ দ্য মষ্ট এচিডিক উই উইল চি নেগেটিভ চাৰ্জটো ক'ত ষ্টেবল হয় ইয়াতে ষ্টেবল হ'ব নে ইয়াতে ষ্টেবল হ'ব নে ইয়াতে ষ্টেবল হ'ব নে ইয়াতে ষ্টেবল হ'ব অ'কে ভেৰি ইজি দিছ ৱাজ দ্য কনচেপ্ট লেটছ গেট ডাউন টু দি চলভিং ঠিক আছে চ' মানে ধুনীয়াকৈ লাহে লাহে লিখিম অ'কে So pen to set kori lo ebar. So let's start with the first question. ठीक है So let's take our first option. ठीक है Option number A. Okay. Option number A. This is our compound. Yes. ইয়াতে হাইড্ৰজেনটো আছে ইয়াতে হাইড্ৰজেন আমি ওলাই দিম ঠিক আছে এইটো নেগেটিভ চাৰ্জ ফৰ্ম হৈ গ'ল চ' ইয়াৰ পিছত লেটছ চি হাউ ষ্টেবল ইট ইজ ঠিক আছে ফাৰ্ষ্টত ইয়াতে আমি ৰেজনেঞ্চ কৰাম ইউ কেন ক্লিয়াৰলি চি ইয়াতে ৰেজনেঞ্চ হৈ আছে নেগেটিভ ইয়াতে যাব এণ্ড নেগেটিভটো গ'লে এইটো ইয়াতে আহিব অবভিয়াছলি নেগেটিভ ছিংগল ডাবল ৰেজনেঞ্চ চ' লেটছ ডু দিছ চ' এইটো আমাৰ ষ্ট্ৰাকচাৰ হ'ল এইটো ইয়াতে আহিলে দেন এইটো ইয়াতে আহিলে দেন এইটো ইয়ালৈ গুচি গ'ল ঠিক আছে দিছ ইজ আৱাৰ কম্পাউণ্ড অ'কে চ' ইউ কেন চি এতিয়াও ইয়াতে ৰেজনেঞ্চ আছে বাট দিছ ৰেজনেঞ্চ ইজ নট এৰমেটিক ঠিক আছে এই ৰেজনেঞ্চ যোনটো হয় এইটো এৰমেটিক নেচাৰৰ নহয় চ' উই কান চে এইটো বেছি ষ্টেবল হয় নে নাই আমি এতিয়ালৈকেও ক'ব নোৱাৰোঁ চ' লেটছ কিপ দিছ অন হোল্ড ঠিক আছে ৰেজনেঞ্চ আছে ডেট মিনছ ইট মাইট বি ষ্টেবল বাট এইটো এৰমেটিক নেচাৰ নহয় অ'কে চ' লেটছ কিপ দিছ অন হোল্ড চ' নাও লেটছ জাম্প টু দ্য নেক্সট কুৱেশ্যন চ' নেক্সট কুৱেশ্যন ইজ কুৱেশ্যন নম্বৰ বি এইটো তাৰ ষ্ট্ৰাকচাৰটো এনেকুৱা হয় দিছ এইটো ইয়াৰ ষ্ট্ৰাকচাৰ হয় দিছ হাইড্ৰজেন আমি নেগেটিভ দি দিম আৰু দিছ ইজ আৱাৰ ষ্ট্ৰাকচাৰ ঠিক আছে তাৰপিছত এইটো ৰেজনেঞ্চ কৰক বোলক চ' ৰেজনেঞ্চ কেছত কি হ'ব ৰেজনেঞ্চৰ কেছত এইটো নেগেটিভটো ইয়ালৈ আহি যাব আৰু অহাৰ পিছত ইয়াৰ যোনটো ডাবল বণ্ড এইটো নেগেটিভ ইয়াতে ফৰ্ম কৰি দিব বুজিছে ন লাইক negative to gusi ahibo to form a double bond this double bond will go here to form a negative okay let's draw this out এটা আমার structure হয়ে গেল এটো আমার compound then this is our double bonds
দেন এইটো আমাৰ ষ্ট্ৰাকচাৰ আছিলে নেগেটিভটো ইয়ালৈ গুচি আহিলে চ' এটা ডাবল বণ্ড এটা হৈ গ'ল নেগেটিভটো ইয়ালৈ গুচি আহিলে ডাবল বণ্ড হৈ গ'ল আৰু যোনটো এইটো হয় দিছ কেমছ হিয়াৰ চ' ইয়াতে ইজিলি নেগেটিভ চাৰ্জ এটা হৈ যাব অ'কে নাও চোৱা এতিয়া চোৱা এইটো যোনটো কম্পাউণ্ড হয় এইটো ধুনীয়াকৈ এটা হাক্কল ষ্টৰৰ মতে এৰমেটিক কম্পাউণ্ড ফৰ্ম কৰি আছে ইজেণ্ট ইট এটা কেইটা পাই ইলেক্ট্ৰনছ আছে কনজুগেশ্যনত উই হেভ 6 pi electrons in conjugation হয় না 6 2 3 4 5 6 so 6 pi electrons conjugation আছে that means এইটো বস্তু aromatic হয় ঠিক আছে aromatic and বহুত ইম্পৰ্টেণ্ট কথা যেতিয়া ৰেজনেন্স কণ্ডিশ্যনত যেতিয়া aromatic compound বনে মাজত like in this case এইটো aromatic compound বনি আছে ন that means this is extremely stable so this is the right answer ঠিক আছে মই মাৰ্ক কৰি দিম বাকিবোৰ চেক কৰি ল'ব পাৰা তোমালোকে নিজে চেক কৰি ল'বা স্পেচ দিয়া আছে দিছ ইজ ফৰ ইউ টু চেক ঠিক আছে চ' চেক কৰি ল'বা তোমালোকে দেখিবা কি ইয়াতে ইমান ষ্টেবল এৰমেটিক কম্পাউণ্ড ফৰ্ম নহয় অ'কে ইয়াতে এৰমেটিক ৰেজনেন্স ষ্ট্ৰাকচাৰ ফৰ্ম হয় দেট মিনছ ইটছ ৰিয়েলি ষ্টেবল চ' এইটো কুৱেশ্যন দুটা কনচেপ্ট হ'ল তো ইউ শুড ন' হাউ টু মেক ৰেজনেটিক ষ্ট্ৰাকচাৰ্ছ and we should know how to check stability ঠিক আছে এইবিলাক নৰ্মেল চিম্পল NCERT কনচেপ্ট এইবিলাক যদি ভালকৈ NCERT পঢ়িছা you should be able to do this question okay so now let's jump to question number 2 okay another easy question so in this question আমাক কি দিয়া আছে HBr দিয়া আছে and এইটো আমাৰ cyclohexane এটা ঠিক আছে and Finkelstein reaction কৰিছে Schwarz reaction কৰাইছে এতিয়া অবভিয়াছলি চেপ্টাৰ নম্বৰ 1 অফ ক্লাছ 12 আমি ফিংকেলষ্টিন ৰিয়েকশ্যন পঢ়োঁ Schwarz ৰিয়েকশ্যন পঢ়োঁ Schwarz ৰিয়েকশ্যনত কি হয় হেল'জেন এক্সচেঞ্জ ৰিয়েকশ্যন হয়নে নাই এতিয়া ফিংকেলষ্টিন ৰিয়েকশ্যন কি হয় আই লাগি যায় ৰিয়েজেণ্ট কি হয় NaI আৰু এচিটন ইজেণ্ট ইট আৰু এইটো কেছত কি হয় Schwarzত AgF মিনছ ইনঅৰ্গেনিক ফ্লৰাইড F লাগি যায় ইজেণ্ট ইট F লাগি যায় চ' ইজি চ' এতিয়া আমি কম্পাউণ্ড বনাম বোলক ফাৰ্ষ্টত কম্পাউণ্ড বনাই লওঁ দেন উইল লুক এট দিছ 4 কুৱেশ্যনছ ঠিক আছে একদম ইজি লেটছ ডু ইট ভেৰি শ্ল'লি লাহে কৰি আছোঁ চ' এই আমাৰ চাইক্লোহেক্সিন হয় এইটো চাইক্লোহেক্সিন এতিয়া আমি HBr দি আছোঁ HBr দিলে কি হ'ব HBr দিলে ইজি হয় ছাবষ্টিটিউশ্যন হৈ যাব বিআৰ লাগি গ'ল আফটাৰ দিছ আমি ফিংকেলষ্টিন কৰাইছোঁ F দি দেখাম ফিংকেলষ্টিন আৰু S দি দেখাম Schwarz অ'কে ৰিয়েলি ইজি F ইজ ফৰ ফিংকেলষ্টিন S ইজ ফৰ Schwarz ত' ফিংকেলষ্টিন ৰিয়েকশ্যন কি হয় আয়ডিন লাগি যায় হোৱাট ইজ আৱাৰ ৰিয়েজেণ্ট NaI এচিটন ইজেণ্ট ষ্টুডেণ্টছ চ' আই লাগি যাব ইজি হেল'জেন এক্সচেঞ্জ ৰিয়েকশ্যন হয় এইবিলাক মই কি বাৰে বুজাই থাকিব নালাগে চ' আই লাগি গ'ল ৰিয়েলি চিম্পল এণ্ড Schwarzত কি হয় ফ্ল'ৰিন লাগি যায় ভেৰি ইজি চ' এণ্ড এটা কম্পাউণ্ডৰ নাম দি দিওঁ একৰ্ডিং এটা কুৱেশ্যন দিছ কম্পাউণ্ড ইজ P দিছ কম্পাউণ্ড ইজ Q এণ্ড দিছ কম্পাউণ্ড ইজ R অ'কে চ' লেটছ সৰুকৈ লিখি দিওঁ এটা পেঞ্চিল লিখি দিওঁ P এইটো Q হয় এইটো R হয় ঠিক আছে অ'কে চ' অপশ্যন নম্বৰ 8 কি দিছে আমাক অপশ্যন নম্বৰ 8 দিছে CX bond length PQR follows QRP অ'কে ইজি হয় বণ্ড লেন্থ কম্পেয়াৰ কৰিব দিছে চ' এতিয়া বিয়াৰৰ বণ্ড লেন্থ বেছি নে আইৰ বণ্ড লেন্থ বেছি নে এফৰ বণ্ড লেন্থ বেছি চ' বেচিক NCERT কনচেপ্টৰ মতে উই ন' আয়ডিনৰ হায়েষ্ট হ'ব ৱাই আয়ডিনৰ হায়েষ্ট হ'ব বিকজ আয়ডিনৰ চাইজ ডাঙৰ চ' চাইজ ডাঙৰ থাকিলে বণ্ড লেন্থটো ইনক্ৰিজ হৈ যাব এজ চিম্পল এজ দেট ৰাইট চ' দিছ ইজ Q দিছ ইজ P দিছ ইজ R ৰাইট চ' size is proportional to atomic size ঠিক আছে sorry ক্লিক আছো bond length is proportional to atomic size right so in this case iodine is the largest so এটা কি হ'ব I কি হয় so ইয়াৰ অৰ্ডাৰটো কি হ'ব
Q is greater than, then ki hobo? Br hobo na F hobo? Obviously Br hobo, because Br dollar ahe F ke. And this is Q, P and R hobo. Okay, this is our order. But our question diye ase, our question ki diya ase? Our question diye ase QRP options. Obviously this is wrong. So this is wrong. ठीक है sir? This is wrong. We'll strike it out. ठीक है, this is wrong. So let's come to option number B. Option number B, what we are talking about? We are talking about CX bond length in PQR follows the order of R, Q and P. Bond length sound, bond enthalpy sound. Okay? Bond. So students, what is bond enthalpy? Bond enthalpy is the ability of bond to break. और এটা bond break কেতিয়া হয়? তোমার যদি কোৱা bond, when does a bond break? Bond break কেতিয়া হয়? Bond break কেতিয়া হয়? When the bond is weak, right? Bond weak থাকিলে bond break হ'ব, isn't it? Am I wrong? I'm not wrong, I'm right. So when does a bond break? A bond break when it's weak. Okay, and bond weak কেতিয়া হ'ব? যেতিয়া bondটো heavy থাকিব। এই দুটা এটা ডাম্বেল আছে, ঠিক আছে? ইয়াৰ যদি পাৰ্টটো হেভি হৈ যায় তে বণ্ডটো ভাঙি যাব না মাজৰ পৰা। ইমাজিন কৰা এটা ডাম্বেল, the দুটা সাইড বহুত হেভি হয়, so the bond is going to break obviously. So with this concept we can say, option number B, we can say bond length is inversely proportional to bond enthalpy, isn't obviously? Enthalpy মানে কি? The energy required to break the bond. ঠিক আছে? So এতিয়া let's take, এতিয়া first আমি example লওঁ Q কি আছিলে আমাৰ? আৰামছে শুনিবা, যদি কনফিউজ হৈছে আকৌ পৰা কৈছোঁ। Q is I, R is F, P is BR. All right. So enthalpy কি হয়? The easiness, the amount of energy needed to break the bond. So এতিয়া F, let's take F for example. F সৰু হয়, সৰু হ'লে তাৰ বণ্ডটো ষ্ট্ৰং হ'ব। আৰু যদি বণ্ডটো ষ্ট্ৰং হয় আমাক বেছি এনাৰ্জি লাগিব ভাঙিবলৈ, ৰাইট? বেছি এনাৰ্জি লাগিব। বণ্ড লেন্থ সৰু হয়, ডাঙৰ হয় বণ্ড লেন্থটো। চ' বেছি কম চৰি দিছ শুড বি প্ৰপৰ্চনেল টু এইটো। নাই, ঠিকে আছে। বণ্ড লেন্থ মাষ্ট বি ইনভাৰ্চলি প্ৰপৰ্চনেল টু দ্য এনথালপি। অ'কে, 1 এনথালপি। চৰি মই কনফিউজ হৈ গৈছিলোঁ। চ' যেতিয়া আপোনাৰ বণ্ড লেন্থটো বাঢ়ি যাব, বণ্ড লেন্থ বাঢ়িলে এনাৰ্জি সেইটো সৰু হ'ব, এফ ফ্ল'ৰিন সৰু হয়। চ' ইট ৰিকুৱাৰ্ছ মোৰ এনাৰ্জি টু ব্ৰেক, বিকজ যেতিয়া দুটা কম্পাউণ্ড ডাঙৰ চাইজৰ হৈ যাব তেতিয়া ইজিলি ভাঙিলে এনাৰ্জি কম লাগিব। চ' উইথ দিছ কনচেপ্ট we can easily say that fluorineৰ ভাঙা এনাৰ্জিটো will be more than bromineৰ ভাঙা এনাৰ্জিটো will be more than iodine ভাঙা এনাৰ্জিটো। Why? Because this is smaller in size, it will be harder to break. This is bigger in size, it will be easier to break because bond already weak হৈ আছে, size ডাঙৰ, bond is already weak, so ভাঙি যাব। So F কি হয়? F corresponds to R, Br corresponds to P, I corresponds to Q. So we can say R greater than P greater than Q. Okay, so order it R, P, Q. Okay, so this is right. So this option is right. ठीक है sir? Now let's check the other options. Let's get to option number C. Let's go आराम से slowly जाम, ठीक है sir? Relative reactivity towards SN2 reaction in P, Q and R follows the order. Okay, that means we are supposed to check the relative reactivity towards SN2. Okay, so কি হয়? SN2 reaction মানে কি? SN2 reaction is directly proportional to the leaving ability, isn't it? Leaving ability হয় নাই? যেতিয়া এইটো বস্তু জলদি ওলাই যাব, তেতিয়া ৰিয়েকশ্যনটো বেছি স্পীডত হ'ব নাই, হয় নাই? If this goes out earlier, the reaction will be more quick. So এইটো কি হ'ব ডিপেণ্ড কৰে কেতিয়া এইটো বস্তু জলদি ওলাই যাব, যেতিয়া বণ্ডটো উইক হ'ব। য়েছ, চ' এতিয়া আয়ডিন হয়, এইটো ফ্ল'ৰিন হয়, এইটো ব্ৰমিন হয়, ঠিক আছে? এজ অলৰেডি ছেড, দিছ আয়ডিন বণ্ড ইজ অলৰেডি উইক। Why is it weak? Because iodine is heavy,
সো এইটো বন্ড অলৰেডি উইক হৈ আছে, সো সেইকাৰণে আয়োডিন জলদি ওলাই যাব বাহিৰত, ঠিক আছে। ফ্ল'ৰিন ইজ ভেৰি লাইট, একদম হালকা হয় ফ্ল'ৰিন এজ কম্পেয়াৰ টু আয়োডিন। চ' ফ্ল'ৰিনৰ কাৰণে বণ্ডটো ষ্টেবলে থাকিব, চ' তাৰ ফ্ল'ৰিনক বাহিৰলৈ ওলাবৰ কাৰণে ইট উইল বি ডিফিকাল্ট, অ'কে, বাহিৰলৈ ওলাব ইট উইল বি ডিফিকাল্ট। এণ্ড ব্ৰমিন ইয়াৰ মাজত আহিব, ঠিক আছে, বিকজ ব্ৰমিনৰ চাইজটো ইয়াতকৈ সৰু বাট ইয়াতকৈ ডাঙৰ, ঠিক আছে, চ' এইটো মাজত আহিব, এইটো ওলোৱা অলপমান ডিফিকাল্ট হ'ব। চ' হোৱাট উইল বি দ্য অৰ্ডাৰ? ইজিয়েষ্ট কোন হ'ব? আয়োডিন হ'ব, কিউ গ্ৰেটাৰ দেন, বাট পেঞ্চিল লিখোঁ, কিউ greater than R, sorry, Q greater than P greater than R, right? So in a list statement to likhi diyo, SN2 is directly proportional to leaving ability, ঠিক আছে, ability, okay, so etu wrong hoy gol because the PRQ dia ase. Now let's come to almost tricky hoy to option, the last option, ठीक है, let's go to the last option, okay, option number D, okay, option number D আমাক কি কৈ আছে? pKa value, pKa is what? pKa is inversely proportional to acidity, right? যোনটো বস্তু বেছি অ্যাসিডিক হ'ব, যোনটো বস্তু বেছি অ্যাসিডিক হ'ব তাৰ pKa কম হ'ব, অ'কে, এজ চিম্পল এজ পিকে আৰু কে উল্টা হয়, অপজিট হয়। তোমালোকে যদি এডভান্স কুৱেশ্যন সলভ কৰিছে, ইউ শুড ন' দিছ। PKa is inversely proportional to acidity, okay, so now acidity কি হয়? Acidity is the ability to donate hydrogen, right? hydrogen donate কৰা ability কি হয়? okay, ঠিক আছে। এতিয়া according to this concept যে হাইড্ৰোজেন ডোনেট কৰা এবিলিটিটো বেছি হ'ব, তাৰ PKa কম হ'ব, দ্যাট ইজ দ্য কনচেপ্ট ন। ডোনেট কৰা এবিলিটি বেছি হ'লে এচিডিটি বেছি হ'ব, আৰু এচিডিটি যদি ডোনেট কৰা এবিলিটি বেছি হ'লে এচিডিটি বেছি হ'ব, আৰু যদি এচিডিটি বেছি হয় PKa কম হ'ব, এজ চিম্পল এজ দ্যাট, ঠিক আছে। চ' লেটছ ডু দিছ। উই হেভ কনজুগেট এচিড কি হ'ব? প্ৰি কনজুগেট এচিড হ'ব HBr, কিউৰ কনজুগেট এচিড কি হ'ব? HI, আৰ কনজুগেট এচিড কি হ'ব? HF, অ'কে। চ' H+ ডোনেট কৰা এবিলিটি কাৰ বেছি? HI বেছি। ৱাই? অলৰেডি ছেড বণ্ড ইজ উইক বিকজ I ইজ হেভি। তাৰপিছত কাৰ হ'ব? ইয়াৰ হ'ব, পিৰ হ'ব। দেন চবকে কম কাৰ হ'ব? Fৰ হ'ব। ইউ ন' ৱাই? বিকজ বণ্ড উইক। HI বণ্ডটো উইক হয়, চ' H জল্দি দিব। HBr বণ্ডটো অলপ কম উইক হয়, বাট H ওলাব ইয়াতে। বাট HFৰ বণ্ডটো ষ্ট্ৰং হয়, বিকজ H ইজ কিমান? H ইজ বহুত হালকা, চ' সেইকাৰণে Hটো বেছি ওলাই নাযায়। চ' PKa ইজ ইনভাৰ্চলি প্ৰপৰ্চনেল টু এচিডিটি, ঠিক আছে। চ' এচিডিটি কি হৈ যাব? HI গ্ৰেটাৰ দেন HF, HBr গ্ৰেটাৰ দেন HF, অ'কে। চ' ডেট মিনছ R greater than P greater than Q, ঠিক আছে। and this order is wrong, right? এইটো order বেলেগ লিখা আছে। so এইটো questioner we just have only one correct answer, which is option number B, okay, option number B, okay. so till now we have done two questions are relatively easy, doable হয়, because obviously questions বিলাক মই কৰি গৈ আছোঁ, লেন্দি হ'ব পাৰে। এইটো কুৱেশ্যন বহুত লেন্দি আছিলে, দিছ কুৱেশ্যন ৱাজ ভেৰি লেন্দি, বাট যিকেইটা কনচেপ্টছ ইউজ আৰ ভেৰি ইজি এণ্ড ভেৰি ষ্ট্ৰেইট ফৰৱাৰ্ড, অ'কে। কেমিষ্ট্ৰি এনেকুৱা হয়, বিকজ কেমিষ্ট্ৰি কেছেছ বনাব নোৱাৰি। এনিৱেজ লেটছ গেট টু দি নেক্সট কুৱেশ্যন, অ'কে। দিছ ইজ এ গুড কুৱেশ্যন, ঠিক আছে, এইটো ভাল কুৱেশ্যন হয়, ঠিক আছে। মই ষ্টাৰ মাৰ্ক কৰি দিলোঁ, এই কুৱেশ্যনটো ভাল হয়, ঠিক আছে। চ' এইটো কুৱেশ্যনত কৈ আছে যে এটা ৰিয়েকশ্যন সিকুৱেঞ্চ দিয়া আছে, তাক নাম্বাৰ অফ মোলছ দিয়া আছে, ঠিক আছে, এণ্ড উই হেভ টু ফ'ল' দিছ, অ'কে। চ' ফাৰ্ষ্টত আমি ষ্টাৰ্ট কৰোঁ। চ' ফাৰ্ষ্টত উইল ষ্টাৰ্ট অফ উইথ এইটো কম্পাউণ্ড, ঠিক আছে। মই ড্ৰ কৰি আছোঁ, BR দেন এইটো কম্পাউণ্ড, ঠিক আছে, অ'কে। চ' এইটোক আমি কিহৰ লগত ৰিয়েক্ট কৰাইছোঁ?
Na ether আৰু H3O প্লাছ মই হাইড্ৰেট কৰি দিছোঁ পিছত চ' ফাৰ্ষ্ট কেছত কি হৈছে এনে ড্ৰাই এথাৰ কিহৰ হয় ফিটিক ৰিয়েকশ্যন হয় ফিটিক ৰিয়েকশ্যন কি হয় দুটা বস্তু একেলগে লাগি যায় হয় নাই এইটো ভাঙি যায় ফ্ৰী ৰেডিকেল ফৰ্ম হয় আৰু আমি দুটা ব্ৰমিন পাই যাওঁ তাৰপিছত আমি হাইড্ৰেট কৰাই দিছোঁ হাইড্ৰেট কৰা মানে CHO ফৰ্ম হৈ গৈছে ঠিক আছে এইটো মই ড্ৰ কৰি দেখাই দিব পাৰোঁ আপোনাক সৰুকৈ অলদো বহুত মেচি হৈ যাব ড্ৰয়িংটো চ' এইটো আমাৰ কম্পাউণ্ড দিছ ইজ আৰ কম্পাউণ্ড ঠিক আছে ৰিয়েকশ্যন এনে ডাইথৰ লগত ৰিয়েক্ট হোৱাৰ পিছত ঠিক আছে ইয়াতে CHO ফৰ্ম হৈ যাব ইয়াতে CHO ফৰ্ম হৈ যাব ঠিক আছে ৱাই বিকজ ইয়াতে কি আছিলে আমাৰ ইয়াৰ আগতে আমাৰ আছিলে এইটো কম্পাউণ্ডটো হয় ফাৰ্ষ্ট ষ্টেপত দেন দিছ ইজ আৱাৰ এইটো ব্ৰাঞ্চটো দেন ইয়াৰ পিছত ইয়াতে কি হ'ব এতিয়া H3O প্লাছ এড কৰিলে এইটো ওলাই যাব আৰু এইটো পাৰ্ট ওলাই যাব এণ্ড উইল হেভ আ CHO গ্ৰুপ ঠিক আছে CHO হৈ যাব ঠিক আছে ভেৰি ইজি ভেৰি ষ্ট্ৰেইট ফৰৱাৰ্ড এইটো ভিডিঅ' প্লিজ ৱাটচ ইট যদি তোমালোকে অৰ্গেনিক ভালকৈ পঢ়িছা দেন অনলি ৱাটচ দিছ ভিডিঅ' অৰ তোমালোকে বুজি নাপাব ভালকৈ অ'কে চ' আফটাৰ দিছ উই ফৰ্ম দিছ কম্পাউণ্ড এইটো this then we have a CHO here and we have a CHO here ঠিক আছে now after this step NaOH heat and then H3O positive ঠিক আছে এইটো কি হয় এইটো চবেই জানে এইটো কি হয় এইটো কেনিজাৰৰ ৰিয়েকশ্যন ইণ্টাৰনেল কেনিজাৰৰ নিজৰ মাজতে কেনিজাৰৰ ৰিয়েকশ্যন হ'ব ঠিক আছে কেনিজাৰত কি হয় এটা এলকহল ফৰ্ম হয় আৰু এটা কাৰ্বক্সিলিক এচিড ফৰ্ম হয় নে নাই এটা এলকহল ফৰ্ম হয় আৰু এটা কাৰ্বক্সিলিক এচিড ফৰ্ম হ'ব H3O প্লাছ দিয়াৰ পিছত অ'কে চ' লেটছ ড্ৰ দিছ আউট COOH দেন এইটো তোমাৰ CH2OH অ'কে ভেৰি ইজি ভেৰি ষ্ট্ৰেইট ফৰৱাৰ্ড ভেৰি চিম্পল হিয়াৰ আমি কৰালোঁ ফিটিক কৰালোঁ এইটো কম্পাউণ্ড বনিলে তাৰপিছত আমি NaOH এড কৰিলোঁ মানে আপোনাৰ কেনিজাৰৰ ৰিয়েকশ্যন কৰাৰ পিছত উই গেট দিছ কম্পাউণ্ড ঠিক আছে ভেৰি ষ্ট্ৰেইট ফৰৱাৰ্ড ইয়াৰ পিছত আমি এইটো কৰিলোঁ ইয়াৰ পিছত কুৱেশ্যন নাম্বাৰতে দিছ কম্পাউণ্ড নেমিং কৰি দিওঁ এইটো কম্পাউণ্ড X হয় এইটো কম্পাউণ্ড X হয় এইটো কম্পাউণ্ড P হয় এইটো কম্পাউণ্ড Q হয় and this compound is R okay so it we will react it with NaOH CaO ঠিক আছে এইটো কি হয় ডিকাৰ্বক্সিলেশ্যন কি হয় এইটো CO2 ফৰ্ম পেলাই ওলাই যায় এণ্ড হিট দিয়া আছে চ' CO2 এস্কেপ হৈ যাব CO2 ক'ৰ পৰা ওলাব ইয়াৰ পৰা ওলাব নে ইয়াৰ পৰা ওলাব অবভিয়াছলি এইটোৰ পৰা ওলাব এতিয়া COOH আছে চ' লেটছ ড্ৰ দিছ কম্পাউণ্ড this CO2 ওলাই গ'ল ঠিক আছে CO2 প্লাছ CO2 লেটছ ড্ৰ প্লাছ CO2 ঠিক আছে ৰিলিজ হৈ গ'ল চ' উই হেভ দিছ ইজ R অ'কে এণ্ড দেন আমি ইয়াতে কি এড কৰিছোঁ আমি ইয়াতে এড কৰিছোঁ PbR3 এণ্ড ডাইথাইল ইথাৰ বেচিকেলি দিছ কল ডাইথাইল ইথাৰ ঠিক আছে চ' এইটো কি হয় দিছ ইজ PbR3 ডাইথাইল ইথাৰ সলভেণ্ট কি হয় সলভেণ্ট ইজ পোলাৰ এপ্ৰটিক সলভেণ্ট ৰাইট পোলাৰ এপ্ৰটিক সলভেণ্ট হ'লে এইটো কি হ'ব SN2 হ'ব বেচিকেলি পোলাৰ এপ্ৰটিক হয় নাই বাদ দিয়া অ'কে লিভ দেট পাৰ্ট দিছ ইজ এ SN2 ৰিয়েকশ্যন ইজি হয় CH2 জেগাত BR লাগিছে PbR3 আৰু কি কৰিবা তোমালোকে ইয়াতে BR লগাই দিবা চ' কেতিয়াবা আনচাৰ নাজানিলে বেছি লজিক লগাব নালাগে কেতিয়াবা আনচাৰ নাজানিলে বেছি এডুকেশ্যনেল ৱেত যাব নালাগে এতিয়া কি SN2 হৈ যাব আৰু কি হ'ব আৰু দেখো পচিবিলিটিয়ে নাই ইউজুৱেলি কিছুমান ষ্টুডেণ্টে PbR3 দি পেলাই ভয় খাই যায় এইটো কি কম্পাউণ্ড দি দিলে ডোণ্ট ৱৰি ইটছ অল এডভান্সৰ নামত মানে অ'ভাৰথিংক কৰা আৰম্ভ কৰে অ'ভাৰথিংক কৰা ইজ নট ৰিকুৱাৰ্ড এট অল অ'ভাৰথিংক কৰা একো ৰিজন নাই লাহে লাহে গৈ থাকা অ'কে চ' উই ফাইণ্ড দিছ কম্পাউণ্ড ইয়াৰ জেগাত CH2BR হৈ যায় অ'কে PbR3 হৈ গ'ল
This compound was R, this compound is T. Okay, this is T. So now comes the main part. এইটো পাৰ্টত বহুত ষ্টুডেণ্টে ভুল কৰিছে, ঠিক আছে। কোনোবা যোন ষ্টুডেণ্ট যোনে এডভান্স এটা কথা সুধি ল'বা, বহুতে এইটো পাৰ্টত ভুল কৰিছে। ভুলটো কি হয়, বহুতে কি কৰিব, টি দিয়া আছে, টি দিয়াৰ পিছত NaH আৰু ইথাৰ দিয়া আছে, তানি ৰিয়েক্ট কৰি দিব নৰ্মেলি, এচিড বেছ কৰাৰ কাৰণে থৈ দিব। বাট এতিয়া R দিয়া আছে, কোনো R পাৰ্টটো চোৱাই নাছিলে, এতিয়া R দিয়া আছে। চবে কি কৰিব, Hৰ জেগাত এচিড বেছ কৰাৰ কাৰণে CH3 কৰি দিব। অবভিয়াছলি সেইটো পচিবল হয়, বাট উই হেভ এন R হিয়াৰ। ইট মিনছ this compound is reacted with this compound. Okay, so now let's see how we do this. ঠিক আছে, মই সৰু লিখিছোঁ, I want to condense it in one page only, so মই সৰুকৈ লিখি আছোঁ, ঠিক আছে। চ' এইটো লিখোঁ, আৰটো বেলেগকৈ লিখোঁ, ঠিক আছে। এইটো আমাৰ টি হয়, দিছ ইজ আৰ টি। টি ইজ এইটো টি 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 CH2Br. Okay, then this is reacted with NaH. And R কি R এইটো হয়, R is এইটো অলপ সৰুকৈ আঁকি দিছোঁ, একদম সৰুকৈ আঁকি দিছোঁ। R is আমাৰ R is this compound here, right here. R is এইটো compound. So let's draw this. এইটো আমাৰ the compound hole COOH, then this is our CH2OH. Okay, so এতিয়া কি হ'ব, NaH acid base reaction কৰিব ইয়াৰ লগত, obviously H minus এইটো H plus, this is a good acid, this is a good base, এইটো acid হয়, ঠিক আছে। so as usual we have an acid base reaction, ঠিক আছে। acid base reaction কৰি কি ফৰ্ম হ'ব, we will have এইটো this COOH, this draw কৰি আছোঁ কম্পাউণ্ডটো CH2O মাইনাছ, H লৈ গুচি যাব, মানে নাই এচিড বেছ হ'লে H লৈ গুচি যাব। চ' নাও হোৱাট হেপেন্স, এতিয়া চোৱা, চিন্স এইটো বেছি ইলেক্ট্ৰনেগেটিভ হয়, এতিয়া সৰু ডেল্টা প্লাছ চাৰ্জ এটা আহি যাব, অবভিয়াছলি বিকজ ইফালে ইলেক্ট্ৰনটো টান খাই আছে, মানে ডেল্টা প্লাছ আহি যাব। চ' নাও কি হ'ব, ইয়াৰ নেগেটিভ চাৰ্জে ডেল্টা প্লাছটো এট্ৰেক্ট হৈ যাব। চ' দিছ উইল এট্ৰেক্ট হিয়াৰ, এইটো এটেক কৰি দিব। চ' ইয়াৰ পিছত উইল গেট অলপমান কমপ্লেক্স কম্পাউণ্ড পাম, উইচ লুকছ লাইক দিছ। দেখাই আছোঁ, সৰু মিষ্টেক হৈ গ'ল, আমি R ল'ব লাগে, মই ভুলতে ইয়াতে Q লৈ লৈছোঁ। এইটো R হ'ব, R হ'লে এইটো গুচি যাব, চৰি R হ'লে এইটো গুচি যাব, COH পাৰ্টটো গুচি যাব। Okay, so এইটো compound will react with this compound. Okay, so let's draw this. So এইটো কেনেকৈ কৰি draw, এইটো compound এইটো হ'ল, this is our compound, এইটো compound এইটো হ'ল, তো ইয়াতে CH2 লাগিব, then এইটো compoundৰ পিছফালে আকৌ two, and then we will have this and we will have this. Okay, this is our compound, ঠিক আছে। this will attach itself from the back. Okay, so আকৌ এবাৰ ড্ৰ কৰোঁ, let's draw it once again. মই অলপ ভুল কৰিলোঁ এইটো ড্ৰ কৰোঁতে, বিকজ অলপ কমপ্লেক্স হয় এইটো compound. so টেক কৰিলে, so it will be like this, ইয়াতে CH2Br লাগি আছিলে, CH2 উৰি যাব, এইটো O হৈ যাব, O, then CH2, এইটো CH3 হৈ যাব, then we have this compound. Okay, এতিয়া হৈছে এইটো ড্ৰ। Okay, so this is our final compound, ঠিক আছে। ইয়াৰ মাছ কেলকুলেট কৰিব, ইয়াৰ মাছ তোমালোকে পাবা 370, ঠিক আছে।
yes stoichiometric calculations আছে yes stoichiometric calculation মই এটা নুবুজা মই এইটো organic physical ভিডিঅ'ত বুজাই দিম ঠিক আছে because এটা stoichiometry ইউজ হৈছে which is a physical concept ঠিক আছে although I can explain it here also but অলপ বেছি হৈ যাব বেছি heavy হৈ যাব at this point in time so I'll explain this part in another video okay so now let's jump on to our next question juntu hoy question number likha nahi hai but this question contains of a monocyclic compound okay this question contains of a monocyclic compound jar okay so let's start with the next question a question to ma apunalok pisot jodi stoichiometric calculation bilak next video moi clear kori dim thik ase last ot eto final compound e bonibo okay eto ch2 hobo eto ch2 hobo aru eto benzene ho jabo thik ase this will be our final compound here answer to almost 150 ahe neki I don't remember but yeah iman kini aisil thak almost eto range ot aisile anyways let's get to our next question ठीक है so etu question namak koise ki monocyclic compounds PQRS are the major products from in the reaction sequences given below the product having the highest number of unsaturated carbon atoms mon rakhibo carbon atoms koise ate please notice this carbon atoms likha ase so ঠিক আছে এটা ke kori jao ঠিক আছে although it is direct koribo pari কোনটো হাইয়েস্ট হ'ব বাট এইটো পিছত আপোনাৰ লগত কম ডাইৰেক্ট এতিয়া এটাকে কৰোঁ লাহে লাহে ঠিক আছে চ' ফাৰ্ষ্টৰটো কৰোঁ এতিয়া ফাৰ্ষ্টৰটো কৰি আছোঁ চ' এইটো আমাৰ বেনজিন এণ্ড এইটো আমাৰ কাৰ্বন চৰি দিছ ইজ আৱাৰ কাৰ্বন C+O OH ঠিক আছে মই ডাবল বন্ডটো দেখাই কেনে বনাইছোঁ so that is easier for us to count ঠিক আছে এইটো Br2 red phosphorus red P লিখি দিছোঁ আৰু H2O দিয়া আছে এইটো ৰিয়েকশ্যন যোনে অলপমান জি লেভেল পৰিছে এইটো ৰিয়েকশ্যন কমন ৰিয়েকশ্যন হয় ইয়াৰ নাম হয় হেল ভলহাৰ্ট জেলেন্সকি ৰিয়েকশ্যন HVZ ৰিয়েকশ্যন বুলিও কয় এইটো ঠিক আছে এইটো বহুত চিম্পল হয় COOH যোনটো এডজেচেণ্ট কাৰ্বন হয় এইটো হয় ইন দিছ কেছ ইয়াতে এটা বেচিকেলি বিয়াৰ লাগি যায় ঠিক আছে কি লাগি যায় বিয়াৰ এতিয়া বিয়াৰ যোন ইয়াতে আছে এইটো লাগি যায় ঠিক আছে চ' এইটো আমি এতিয়া ড্ৰ কৰোঁ বহুত চিম্পল হয় ষ্ট্ৰেইট ফৰৱাৰ্ড ভেৰি ষ্ট্ৰেইট ফৰৱাৰ্ড যোনে ৰিয়েকশ্যন জানে তাৰ কাৰণে বহুত ষ্ট্ৰেইট ফৰৱাৰ্ড হয় এইটো দিছ এণ্ড দিছ C+O OH আৰু এইটো বিয়াৰ ঠিক আছে অ'কে এইটো হৈ গ'ল চ' ইয়াতে let's count the number of unsaturated carbon atoms কেইটা কাৰ্বন ইয়াতে 6টা আছে 1 2 3 4 5 6 আৰু এইটো এটা 7 so 7 unsaturated carbon atoms আছে 7 unsaturated carbon atoms আছে so এটা সৰুকে 7 এটা লিখি দিওঁ ঠিক আছে এইটো 7 হৈ গ'ল after this next ত যাওঁ next is আপোনালোকে কম্পাউণ্ড দেখি গমেই পাইছে চাগে এইটো কি হয় চিম্পল আপোনাৰ এলডল ৰিয়েকশ্যন হয় নাই CHO প্লাছ এইটো ইথানল ঠিক আছে চ' একুয়াছ NaOH একুয়াছ হোৱা মানে কি আমি এলডল ৰিয়েকশ্যন কৰি আছোঁ আৰু 200 কেলভিনত আমি হিট কৰি দিছোঁ ঠিক আছে ইয়াৰ প্ৰডাক্টটো কেনেকুৱা হ'ব ফাৰ্ষ্টত এনেকৈ বনিব ফাৰ্ষ্ট ষ্টেপত এনেকৈ বনিব COH তাৰপিছত এইটো টেষ্ট থাকিব ডাবল বণ্ড O আৰু এইটো H ঠিক আছে এইটো বনিব sorry এইটো CH আছে ইয়াতে কেইটা লাগিব এনেকৈ যাব ইয়াতে ডাবল বণ্ড ফৰ্ম হ'ব ইয়াতে H হ'ব ঠিক আছে এইটো নৰ্মেল এলডলৰ মেকানিজম এইটো গম পাইছে চাগে ইয়াতে এইটো এটেক কৰিব দেন ইয়াতে C+O ওৰ যোনটো O আছে এইটো ওপৰত গৈছে মানে H এটা লাগি যাব ইয়াতে যোনটো আমি ইয়াতে দেখাইছোঁ ভেৰি চিম্পল ঠিক আছে মেকানিজম নক'লে হ'ল এইটো ষ্ট্ৰেইট ফৰৱাৰ্ড হয় ঠিক আছে ইয়াৰ পিছত কি হ'ব এজ উই ন' হিট দিয়া আছে আমাক হিট দিয়া মানে কি এইটো উৰি যাব ওপৰত এইটো হিট হৈ যাব ৱাটাৰ লছ হ'ব এইটো উৰি যাব ঠিক আছে এইটো এস্কেপ হৈ যাব চ' ফাইনেলি উইল বি লেফ্ট উইথ এইটো
হিট দিয়া আছে CH ডাবল বন্ড H এটা আমাৰ ফাইনেল কম্পাউণ্ড হ'ল ঠিক আছে চ' ইয়াতে কেইটা আনচেচুৰেটেড কাৰ্বন আছে 6 7 8 9 ঠিক আছে এটা 6টা হ'ল এইটো আপোনাৰ বেঞ্জিন 6টা এইটো 7 এইটো 8 এইটো 9 চ' 9টা হ'ল ঠিক আছে এইটো ভালকৈ এবাৰ লিখি দিওঁ 9 ঠিক আছে এতিয়া থাৰ্ড কম্পাউণ্ডটো মই ইয়াতে বনাইছোঁ ঠিক আছে বিকজ অলপ তলত স্পেচ কম আছে চ' আমি ইয়াতে বনাম চ' এইটো আমাৰ কম্পাউণ্ড এইটো আমাৰ বেঞ্জিন দিছ দেন এইটো লাগি আছে ঠিক আছে আমি লিকুইড এমনিয়া আৰু এইটো ইউজ কৰিছোঁ চ' লিকুইড এমনিয়া ইউজ কৰিলে কি হয় বস্তু নেগেটিভ এটা আহি যায় ইয়াতে ঠিক আছে এমনিয়াৰ হাইলি এইটো এমনিয়াতে বেছ হয় এণ্ড ইয়াতে তোমাৰ এচিডত নেগেটিভ এটা বনি যায় ঠিক আছে চ' এইটো ৰিয়েকশ্যন এনেকৈ হ'ব লিকুইড এমনিয়া দিলোঁ দিয়াৰ পিছত হোৱাট হেপেন্স ইজ এনেকৈ নেগেটিভ এটা বনি যায় ঠিক আছে এণ্ড প্লাছ আমাৰ লগত কি আছে প্লাছ এইটো কম্পাউণ্ড BR বহুত চিম্পল হয় এইটো ডেল্টা পজিটিভ থাকিব কিয় ডেল্টা পজিটিভ থাকিব পজিটিভ চাৰ্জ কিয় থাকিব বিকজ এইটো ইলেক্ট্ৰনেগেটিভ হয় চ' ইয়াতে পজিটিভ চাৰ্জ হ'ব ইলেক্ট্ৰন মুভমেণ্টটো এইকালে হ'ব চ' এইটো পজিটিভ চাৰ্জ আহি যাব ইয়াতে অলপ পাৰ্চিয়েল পজিটিভ চাৰ্জ আহি যাব ইয়াতে ন চ' যদি পাৰ্চিয়েল পজিটিভ চাৰ্জ আহি যায় তেতিয়া কেনেকৈ এটেক্ট হ'ব মই দেখাই আছোঁ এতিয়া পজিটিভ চাৰ্জ আছে এইটো নেগেটিভ হয় চ' নেগেটিভ পজিটিভ এটেক্ট হ'ব এণ্ড BR ওলাই গুচি যাব ভেৰি চিম্পল চ' ফাইনেল কম্পাউণ্ডটো যি বনিব আমাৰ এতিয়া আকৌ বনাই আছোঁ মই ইয়াৰ পিছত কি হ'ব এইটো আমাৰ কম্পাউণ্ড এইটো তাৰপিছত দেন দিছ এইটো আমাৰ ফাইনেল কম্পাউণ্ড হ'ল BR বুলি গ'ল ঠিক আছে এইটো কম্পাউণ্ড হ'ল তাৰপিছত ইয়াতে কি কৰিছে ইয়াতে Ag2+ কি হয় Ag2+ এইটো হাইড্ৰেটিং এজেণ্ট হয় নাই ইলেক্ট্ৰফাইল হয় এইটো ইলেক্ট্ৰন ভাল পায় হয় নে নাই চ' ইলেক্ট্ৰন ক'ত বেছি আছে ইয়াতে ইলেক্ট্ৰন ডেঞ্চিটি ইয়াতে বেছি হ'ব নে ইয়াতে বেছি হ'ব লজিকেলি ভাবি পেলাই কোৱা ইলেক্ট্ৰন ডেঞ্চিটি অবভিয়াছলি ইয়াতে বেছি হ'ব এইটো ট্ৰিপল বণ্ডত বেছি ইলেক্ট্ৰন থাকে চ' Ag2+ ফাৰ্ষ্টত ইয়ালৈ যাব হয় নে নাই ইয়াতে নগৈ কিনে ইয়াতে যাব Ag2+ বিকজ ইয়াতে বেছি ইলেক্ট্ৰন আছে অ'কে চ' আমি সেইটো এতিয়া ড্ৰ কৰোঁ কি হ'ব চ' Ag2+ গ'ল ইয়াতে গ'ল Ag2+ Ag লাগি গ'ল ইয়াতে দেন আমি ফাইনেল এইটো কম্পাউণ্ড আমি এইটো পাম এইটো হ'ল দিছ ইজ আৱাৰ কম্পাউণ্ড দেন Ag লগাৰ পিছত কি হ'ব H2 দিয়াৰ কাৰণে Ag পিছত উৰি গুচি যাব ঠিক আছে Ag লাগিলে তাৰপিছত কি হ'ব মই একদম সৰুকৈ দেখাই দিছোঁ কম্পাউণ্ডটো মই জুম ইন কৰি দিওঁ ইয়াৰ পিছত H2 আছে ন H2 আছে চ' H2 গৈ পেলাই Ag ফালে এটেক কৰিব Ag উৰি গুচি যাব আৰু ডাবল বণ্ডটো ফৰ্ম হৈ থাকি যাব এইটো চিম্পল ইলেক্ট্ৰফাইল মেকানিজম হ'ল তোমালোকে পঢ়িছে চাগে কৰিব পৰা নাই এইটো মেকানিজম হ'ল চ' এইটো আমাৰ কম্পাউণ্ড ফাইনেল ফৰ্ম হ'ল ঠিক আছে এইটো আমাৰ ফাইনেল কম্পাউণ্ড হয় ইয়াতে কেইটা আছে 6 Ag2+ এতিয়া আহিব দেন Ag2+ ওলাই যোৱাৰ পিছত এতিয়া আমি OH ফৰ্ম হৈ যাব ঠিক আছে ইয়াতে আমাৰ let me explain this once again আৰু এবাৰ এক্সপ্লেইন কৰি আছোঁ এইটো বস্তু ভেৰি চিম্পলি ভেৰি ষ্ট্ৰেইট ফৰৱাৰ্ড ঠিক আছে এইটো দিছ ইজ আৱাৰ কম্পাউণ্ড নম্বৰ 3 এইটো এনেকুৱা হ'ল আমাৰ বেঞ্জিন হয় এণ্ড দিছ ইজ আৱাৰ ট্ৰিপল বণ্ড ঠিক আছে এতিয়া NaNH2 আমি ৰিয়েক্ট কৰিলোঁ NaNH ৰিয়েক্ট কৰাৰ কাৰণে নেগেটিভ চাৰ্জ এটা ফৰ্ম হৈ যাব ঠিক আছে এইবিলাক কুৱেশ্যনছ বহুত চিম্পল হয় বাট দ্য প্ৰব্লেম ইজ মই কৈ পেলাই কৈ আছোঁ সেইকাৰণে তোমালোকৰ অলপ লেন্দি লাগিছে বাট এইবিলাক বেছি ইমান লেন্দি নহয় এজ কম্পেয়াৰ্ড টু JEE এডভান্স লেভেলৰ এইটো ইয়াতে BR এটা আছে চ' ইয়াতে কি হ'ব ডেল্টা নেগেটিভ ইয়াতে তোমাৰ ইয়াত BR ইয়াতে এটেক কৰিব চৰি নেগেটিভ ইয়াতে এটেক কৰিব বিকজ এইটো উইক হয় বিকজ এতিয়া ডেল্টা পজিটিভ চাৰ্জ আছে এণ্ড এইটো নেগেটিভ হয় ডেল্টা পজিটিভ কিয় আছে বিকজ ইলেক্ট্ৰন নেগেটিভ হয় এইটো ইলেক্ট্ৰন টানিব ইয়াৰ পৰা ইলেক্ট্ৰন টানিবহি টানাৰ কাৰণে এইটো পজিটিভ চাৰ্জ হৈ যাব ঠিক আছে আফটাৰ দিছ আমি কি পাম আফটাৰ দিছ আমি এইটো কম্পাউণ্ড পাম এইটো কম্পাউণ্ড দেন এইটো আমাৰ C ট্ৰিপল বণ্ড C CH2 CH ডাবল বণ্ড CH2 ঠিক আছে এইটো মই কণ্ডেন্স কৰি ড্ৰ কৰি দিলোঁ ঠিক আছে এইটো কম্পাউণ্ড পালোঁ ইয়াৰ পিছত আমি Ag2+ দিম Ag2+ দিয়াৰ কাৰণে কি হ'ব
Ag plus দিয়াৰ কাৰণে কি হ'ব Ag plus এটা attack কৰি দিব already set এটা attack কৰিব কিয় attack কৰিব because ইয়াতে ইলেক্ট্ৰনছ বেছি আছে হয় নে নাই Ag2 plus ইলেক্ট্ৰফাইল ইলেক্ট্ৰন ভাল পায় so ইয়াতে যেতিয়া ইলেক্ট্ৰনছ বেছি আছে so এটা attack কৰিব এটা so attack কৰি এনেকুৱা টাইপ এটা ফৰ্ম হ'ব এইটো আছে then C double bond C CH2 CH double bond CH2 Ag plus এনেকৈ ফৰ্ম হৈ যাব ঠিক আছে ইয়াতে লাগি গ'ল লগাৰ পিছত কি হ'ব আমি H পানী দিলোঁ পানী দিয়াৰ পিছত এনেকৈ ওলাই যাব পানীটো চোৱা এইটোৰ কম্পাউণ্ড আছে দেন COH লাগি যাব OH থাকিব এণ্ড Ag ওলাই যাব বাহিৰত দেন ডাবল বণ্ড CH2 CH ডাবল বণ্ড CH2 হয় নাই বুজি পাব পাৰিছা ইটছ ভেৰি চিম্পল কম্পাউণ্ড আগৰ পৰা চোৱা ঠিক আছে মই দেখাইছোঁ Ag2 প্লাছ ওলাই গ'ল এটা OH লাগি গ'ল ঠিক আছে আফটাৰ দিছ এইটো টটমাৰাইজ কৰি দিওঁ আমি টটমাৰাইজ কৰিলে ডাবল বণ্ড ইয়াতে ফৰ্ম হৈ যাব আৰু এইটো ছিংগল বণ্ড হৈ যাব ঠিক আছে এনেকৈ ডাবল বণ্ড CH CH2 দেন CH ডাবল বণ্ড CH2 এইটো আমাৰ ফাইনেল কম্পাউণ্ড হ'ল এইটো ৰিয়েকশ্যন ফাইনেল কম্পাউণ্ড চ' এইটো ফাইনেল কম্পাউণ্ডে এতিয়া আমি কাউণ্ট কৰোঁ বলক এতিয়া কাউণ্ট কৰোঁ কেইটা আছে ইয়াতে 1 এটা 6 আছে 7 8 9 ইয়াতেও 9 চৰি ইয়াতেও 9 ঠিক আছে ইয়াতেও 9 চেম হৈ গ'ল এতিয়া লজিক মতে এইটো এনচাৰ হ'ব লাগে বিকজ এইটো 9 এইটো 9 ইয়াতকৈতো বেছি ইয়াতকৈতো কম নহয় এইটো 7টো আনচাৰ হ'বই নোৱাৰে এই দুটাতো আনচাৰ হ'বই নোৱাৰে বিকজ দুটা চেম হয় এইটো মাল্টিপল কাৰেক্ট নহয় ছিংগল কাৰেক্ট আনচাৰ হয় চ' সেইকাৰণে আমি আনচাৰ এইটো হ'ব ঠিক আছে মই কৰি পেলাই দেখাই দিছোঁ বাট লজিকেলি এইটোৱে আনচাৰ হ'ব সেইকাৰণে এডভান্সবোৰ জানি বুজি এইটো লাষ্ট অপশ্যনত দিছে এনিৱেজ এইটো ৰিয়েজেণ্ট কিহৰ কাৰণে হয় ভাবিছোঁ এইটো ৰিয়েজেণ্ট কিহৰ কাৰণে হয় দিছ ৰিয়েজেণ্ট ইজ ফৰ অ'জনলাইচিছ ঠিক আছে অ'জনলাইচিছ হ'লে কি হ'ব এইটো পাৰ্ট সৰুকৈ এনেকৈ কাট খাই যাব কাট খাই মানে এতিয়া অ' লাগি যাব হয় নে নাই চ' ভালকৈ ড্ৰ কৰি দিওঁ সৰুকৈ একদম নিটলি ড্ৰ কৰিব ট্ৰাই কৰিম এইটো আমাৰ কম্পাউণ্ড তাৰপিছত ইয়াতে ডাবল বণ্ড অ' এণ্ড ইয়াতে ডাবল বণ্ড অ' ঠিক আছে আৰু এইটো এইচ হয় দেই কাৰ্বন নহয় ইয়াৰ পিছত CH3 MgBr দিলোঁ CH3 MgBr কি হয় গ্ৰিগনাৰ্ডছ ৰিয়েজেণ্ট হয় গ্ৰিগনাৰ্ড ৰিয়েজেণ্ট দিলে ইজি হয় এইটো OH বনি যাব এইটো এলকহল বনি যাব এইটো OH বনি যাব 2 ডিগ্ৰী এলকহল 1 ডিগ্ৰী এলকহল বনি যাব ঠিক আছে this then this OH okay and into OH হৈ গ'ল ভেৰি চিম্পল এইটো বনি গ'ল yes এইটো হাইড্ৰজেন হয় দেই হাইড্ৰজেন প্লিজ ডোন্ট গেট কনফিউজড ইয়াৰ পিছত ৰিয়েকশ্যন কি কৰিছে H প্লাছ ডেল্টা মানে কি ডিহাইড্ৰেশ্যন কৰাইছে ডিহাইড্ৰেশ্যন কৰিলে কি হয় OH ডাবল বণ্ড হ'লে বনি যায় চ' এইটো আমাৰ বেনজিন এইটো আমাৰ কম্পাউণ্ড ডাবল বণ্ড এইটো এণ্ড এইটো আমাৰ OH এইটো আছে এই ডাবল বণ্ড ইয়াতে ফৰ্ম হৈ যাব হৈ গ'ল ভেৰি চিম্পল বুজি পাইছে ন ইয়াৰ পৰা OH উৰিলে ডাবল বণ্ড ইয়াতে বনিলে ঠিক আছে আৰু ইয়াৰ পৰা OH যাব ডাবল বণ্ড মাজত বনিব ৱাই মাজত কিয় বনিব বিকজ এইটো ষ্টেবল হয় ইয়াতে 3 alpha H আমি ইয়াতে বনাব পাৰিলোঁ হয় বাট ইয়াতে যদি বনালোঁ হয় ইয়াতে alpha Hৰ কম হয় ইয়াতে alpha H 3টা আহিব ইয়াতে alpha 2টা আহিব একো লাভ নহ'লে ইয়াতে 6টা alpha H আছে ডেট মিনছ ইটছ মোৰ ষ্টেবল চ' এইটো মোৰ ফাইনেল কম্পাউণ্ড হয় আৰু ইয়াতে কেইটা আনচেচুৰেটেড কাৰ্বন এটম 6 6 7 8 9 10 10টা এণ্ড দিছ ইজ আৱাৰ আনচাৰ 10টা এইটো আমাৰ আনচাৰ হয় চ' অপশ্যন নম্বৰ S চ' S আমাৰ এইটো হ'ল ঠিক আছে আমাৰ আনচাৰ now let's get to the next question ঠিক আছে yes so next question to আমাৰ the correct reaction sequence that would produce a dicarboxylic acid as a major product is ঠিক আছে
এটোতো ভেৰি ষ্ট্ৰেইট ফৰৱাৰ্ড ঠিক আছে এটোতো পচিবল নহয় অবভিয়াছলি ইয়াতে CL এটা আছে ক'ৰ পৰা COOH বনি যাব CL এক্সট্ৰা কাৰ্বন লাগি কেনে Br2H2O কি হয় মাইল্ড অক্সিডাইজিং এজেণ্ট হয় চ' মাইল্ড হ'লে সি এইটো অক্সিডাইজ নকৰিব বাট এইটো অক্সিডাইজ কৰিব এইটো ইয়াতে COOH ফৰ্ম হ'ব এণ্ড এইটো আমাৰ আনচাৰ হ'ব ৱাই বিকজ ইয়াতে KOH ETOH এলিমিনেশ্যন হৈ আছে ডাবল বন ফৰ্ম হ'ব এণ্ড এইটো আমি মাজৰ পৰা কাটি দিম বিকজ KMnO4 H2SO4 দিয়া আছে COOH ফৰ্ম হৈ যাব একো নাই ডোণ্ট ৱাৰি মই আঁকি পেলাই দেখাম ডোণ্ট ৱাৰি ঠিক আছে লাহে লাহে আমি আঁকি পেলাই দেখাই আছোঁ ঠিক আছে নো ৱাৰিজ চ' অপশ্যন নম্বৰ A আমাৰ ফাৰ্ষ্ট কম্পাউণ্ড ClOH ঠিক আছে এণ্ড ফাৰ্ষ্ট আমি দিম NaCN দিলে কি হ'ব NaCN দিলে এইটো কম্পাউণ্ড C-triple-bond-N ফৰ্ম হ'ব ৰাইট আফটাৰ দিছ আমি এক্সেচিভ হাইড্ৰেশ্যন কৰাইছোঁ OH - H2O দিয়া আছে তাৰপিছত H3O+ দিয়া আছে এক্সেচিভ হাইড্ৰেশ্যন কৰা আছে ঠিক আছে এক্সেচিভ হাইড্ৰেশ্যন কৰাৰ কাৰণে এইটো বস্তু তোমাৰ COOH বনি যাব অ'কে COOH and OH মই মেকানিজমত ডিপ যোৱা নাই বিকজ there is no point going to the mechanism ঠিক আছে এডভান্স জলদি জলদি আনচাৰ চল্ভ কৰোঁ মেকানিজম গৈ পেলাই একো লাভ নাই য়েছ চ' এইটো আমাৰ কম্পাউণ্ড ফৰ্ম হ'ল অ'কে OH চ' এইটোতো আনচাৰ নহ'লে ইয়াতে আকৌ ছিংগল কাৰ্বক্সিলিক এচিড ফৰ্ম হৈ আছে তাৰপিছত আমাৰ নেক্সট অপশ্যনত যাওঁ নেক্সট অপশ্যনত কি হয় CHO দিয়া আছে CHO Br2H2O এইটো কি হয় মাইল্ড অক্সিডাইজিং এজেণ্ট MOA মাইল্ড অক্সিডাইজিং এজেণ্ট হয় চ' এইটো বস্তু অক্সিডাইজ কৰিব বাট এইটো বস্তু অক্সিডাইজ কৰিব নোৱাৰে COOH হ'লে মাইল্ড হয় ইয়াৰ পিছত CHO বনায় তাৰপিছত ইয়াৰ পিছত COOH বনায় হয়নে নাই বাট চিন্স এইটো বস্তু মাইল্ড হয় এইটোৱে CHOৰ পৰা COOH মানে ইমান এটা দম নাই যে সি CH2OH COOHৰ কাৰণে কৰিব পাৰে লগে কনভাৰ্ট কৰিব পাৰে সি জাষ্ট CHOৰ টু COOHৰ কাৰণে কৰিব পাৰে ঠিক আছে চ' ইয়াৰ আনচাৰ ষ্ট্ৰেইট ফৰৱাৰ্ড হ'ল এইটো COOH দেন CHOH হোল 4 আৰু CH2OH ঠিক আছে এইটো আমাৰ আনচাৰ নহয় বিকজ অবভিয়াছলি ডাইকাৰ্বক্সিলিক এচিড কৈছে আমাৰ এইটো ছিংগলহে আছে ইয়াতে চ' এইটো ৰং চ' অপশ্যন নম্বৰ চিত যাওঁ এতিয়া অপশ্যন নম্বৰ চি এইটো Br দেন আমি ফাৰ্ষ্ট এলিমিনেশ্যন কৰিছোঁ এলিমিনেশ্যন মানে কি যোনটো কম্পাউণ্ড আছে এইটো লিভ হৈ কিনে এইটো আমাৰ ডাবল বন বনায় চ' এইটো ওলাই যাব দেন উইল গেট এ ডাবল বন হিয়াৰ ঠিক আছে মই ডাবল বন ভালকৈ বনাই আছোঁ এতিয়া সুধিব পাৰা যে এইটো এতিয়া বস্তুটোৱে কি কৰিব ভুলতে কি কৰিব KOHৰ জেগাত ইয়াতে OH লগাই দিব এইটো ছাবষ্টিটিউশ্যন ৰিয়েকশ্যন হ'ল বা ছাবষ্টিটিউশ্যন ৰিয়েকশ্যন আমি কিয় কৰা নাই বিকজ ইয়াতে বহুত ষ্ট্ৰং বেছ হয় আপুনি চাওক KOH ইজ এ ষ্ট্ৰং বেছ তাৰ লগত আমি ETOH দি দিছোঁ মানে আমি ছুপাৰ ষ্ট্ৰং বেছ দিছোঁ চ' ছুপাৰ ষ্ট্ৰং বেছ দিলে আমাৰ ছাবষ্টিটিউশ্যন নহয় মন ৰাখিব এইটো সৰুকৈ ক'ৰবাত লিখি দিওঁ মই ষ্ট্ৰং বেছ থাকিলে এইটো এডভান্স কনচেপ্ট হয় মেইনছত নাহে ষ্ট্ৰং বেছ থাকিলে এলিমিনেশ্যন হয় দেট মিনছ ষ্টেবল ডাবল বণ্ড ফৰ্ম হয় ডাবল বণ্ড is formed okay ঠিক আছে so double bond form হল after this next step আমি what do we add KMnO4 and H2SO4 এইটো কৰিলে কি হয় obviously এইটোতো simple question ডাইকাৰ্বক্সিলিক এচিড বনি যাব বিকজ ইয়াৰ পৰা বণ্ডটো ব্ৰেক হৈ যাব এণ্ড আমি OH COH পাই যাম ইয়াৰ পৰা OH let me draw it for you so ইয়াৰ পৰা এইটো ভাঙিব এনেকৈ এটাতো চিম্পল NCERT আছে এইটো বস্তু the compound C-double-bond-OH then this compound C-double-bond-OH so this is our dicarboxylic acid and this is our answer okay, so option number C ভালকৈ ঠিক আছে option number C is our answer ঠিক আছে এতিয়া next question number 8 so question number 8 আমি এইটো মাল্টিকাৰেক্ট কুৱেশ্যন হয় অলপমান ডিফিকাল্ট ক'ব পাৰি বাট ইমানো বেছি ডিফিকাল্ট নহয় চ' একৰ্ডিং টু দিছ কুৱেশ্যন আমাক এটা কম্পাউণ্ড দিয়া আছে উইচ ইজ দেখিছে আপোনালোকে কম্পাউণ্ডটো দিয়া আছে
আমি LiLH4 লগত ৰিয়েক্ট কৰাইছোঁ তাৰপিছত আমি এইটো ফৰ্ম কৰিছোঁ CrO3 লগত কৰিছোঁ দেন NaOH ডিকাৰ্বক্সিলেশ্যন ডেট মিনছ এইটো ইণ্ডিকেশ্যন কি কৰে যে COOH ফৰ্ম হ'ব এটা পইণ্ট ইন টাইমত ঠিক আছে দিছ ইণ্ডিকেট যে COOH ফৰ্ম হ'ব এটা পইণ্টত So let's dive into this question. লাহে লাহে আনসার সলভ কৰোঁ এটা অপশ্যন এটাকে সিলেক্ট কৰি আমি যাম ঠিক আছে so first আমাৰ কম্পাউণ্ড এইটো দিয়া আছে pH এইটো বেছি টেনশ্যন হ'ব নালাগে দিছ ইজ আ কনফিগাৰেশ্যন ঠিক আছে অপটিকেল এক্টিভ বা ইনএক্টিভৰ কাৰণে দেন এইটো O নিটলি লিখিম ঠিক আছে যিমান ট্ৰাই কৰোঁ নিটলি লিখিব এইটো দিছ ইজ আৰ কম্পাউণ্ড দেন LiAlH4 এইটো কি হয় চিম্পল ৰিডাকশ্যন হয় আমি ৰিডিউচ কৰিছোঁ হাইড্ৰজেন এড কৰি আছোঁ চ' হাইড্ৰজেন এড কৰিলে কি হ'ব ইয়াতে OH লাগি যাব ইয়াতে OH লাগি যাব চিম্পল এজ দেট এইটো ভাঙি যাব মাজৰ পৰা এইটো বন অলৰেডি উইক হয় বিকজ ইমান ষ্ট্ৰং ইলেক্ট্ৰনেগেটিভ কেৰেক্টাৰ আছে তাৰ চ' এইটো বন অলৰেডি উইক হয় ঠিক আছে চ' এইটো ভাঙি যাব একদম কম্পাউণ্ড ষ্টাডি কৰিব লাগিব তোমালোকে যেতিয়া অৰ্গেনিক ভাল লেভেলত কৰা কম্পাউণ্ড ষ্টাডি কৰিব লাগিব ঠিক আছে এইটো কিয় ভাঙি দিলোঁ আমি বিকজ এইটো কাৰ্বন পজিটিভ চাৰ্জ হয় বিকজ এটা ইলেক্ট্ৰন টানি আছে ইয়াৰ ওপৰত আৰু ইয়াৰ পৰা ইলেক্ট্ৰন টানি আছে দুটা ইলেক্ট্ৰনেগেটিভ এটম আছে চ' এইটো বন বহুত উইক হয় চ' এইটো ভাঙি যাব অ'কে চ' আমি কি ফৰ্ম কৰিম দিছ এইটো চৰি এইটো পাৰ্টটো ভাঙি যাব উইল ৰিমুভ দিছ পাৰ্ট ইয়াতে এইটো OH দেন এইটো আমাৰ কনফিগাৰেশ্যন কালাৰ কৰিব ট্ৰাই কৰোঁ এণ্ড দেন দিছ ইজ আৱাৰ pH ঠিক আছে এণ্ড এইটো আমাৰ OH ফৰ্ম হৈ আছে এইটো কম্পাউণ্ড কি হয় P নেক্সট ষ্টেপত কি আহিব আমাৰ নেক্সট ষ্টেপত আমি দিম CrO3 ইন প্ৰেজেঞ্চ অফ H2SO4 CrO3 H2SO4 এইটো চাইডত ষ্ট্ৰং অক্সিডাইজিং এজেণ্ট হয় H2SO4 ষ্ট্ৰং হয় CrO3 ষ্ট্ৰং হয় বহুত অক্সিডেশ্যন হ'ব এইটো অক্সিডেশ্যন হ'লে কি হ'ব এইটো যোনটো কম্পাউণ্ড আছে OH দিছ গেটছ কনভাৰ্টেড টু C ডাবল বণ্ড OH এইটো কনভাৰ্ট হৈ যাব C ডাবল বণ্ড OH why because this is a strong oxidizing agent হয় এইটো so it will get converted to C double bond OH এইটো লিখি দিও strong oxidizing agent ঠিক আছে so এইটো কনভাৰ্ট হ'লে কি ফৰ্ম কৰিম আমি will form this এইটো আমাৰ কনফিগাৰেশ্যনটো then this is our pH then this C double bond OH and C double bond OH এইটো কম্পাউণ্ড কি হ'ব ষ্টুডেণ্টছ দিছ ইজ কম্পাউণ্ড Q অল ৰাইট ঠিক আছে ইয়াৰ পিছত আমি কি কৰিম মই কৈছিলোঁ তোমালোকক NaOH CO দি আছে মানে ডিকাৰ্বক্সিলেশ্যন কৰা আছে ডেট মিনছ COOH ফৰ্ম হ'বই মাইনাছ COOH ফৰ্ম হ'ব ইয়াতে বিকজ ডিকাৰ্বক্সিলেশ্যন কৰাই আছে অ'কে এনিৱেজ লেটছ গেট টু দি কুৱেশ্যন so this is pH then this is a compound decarboxylation কি হয় কাৰ্বক্সিলেশ্যন কৰালে কম্পাউণ্ড উৰি গুচি যায় মানে COOH উৰি গুচি যাব CO2 উৰি যাব CO2 উৰি গুচি যাব এক্সিট কৰি দিব চ' আমি এইটো কেনেকৈ বনাম এতিয়া অলপ ভালকৈ বনাম এইটো এইটো কম্পাউণ্ড ফৰ্ম হ'ব pH এইটো আমাৰ ৱেজ কনফিগাৰেশ্যনটো CO2 উৰি গ'ল CO2 নাই চ' আমাৰ জাষ্ট এইটো থাকিব এণ্ড আমাৰ এইটো থাকিব প্লাছ 2 CO2 লিখি দিব পাৰা অলৰেডি দিছ ইজ নট ৰিকুৱাৰ্ড বাট মই লিখি দিছোঁ দুটা CO2 ঠিক আছে NaOH CaO ডেল্টা এটা হৈছে ডিকাৰ্বক্সিলেশ্যন এডভান্স মই কৈছোঁ এডভান্সৰ চলিউশ্যন কোনো ইমান ডেপথত নিদিয়ে এভৰিবডি এক্সপেক্ট ষ্টুডেণ্টছটো ন চ' তাহাঁতি মানে ফাট কৰি পেলাই গৈ থাকে বাট অলদ' মই অলপ টাইম লগাই কেনে কৈ আছোঁ অলদ' আই কেন গ' ৱে ডিপাৰ দেন দিছ বাট বিকজ ভিডিঅ'টো বহুত বেছি লম্বা হৈ যাব চ' মই সেনেকৈ গৈ আছোঁ আৰু এণ্ড আই এম এক্সপেক্টিং ইউ অল টু এটলিষ্ট ন' লিটল বিট অফ অৰ্গেনিক বিফৰ কামিং টু দিছ লেকচাৰ ঠিক আছে এইটো আমাৰ কম্পাউণ্ড কি হ'ব একৰ্ডিং টু দিছ ইজ আৰ কম্পাউণ্ড R ঠিক আছে এণ্ড তাৰপিছত কি হ'ল পি পিছত আমাৰ কুৱেশ্যন দেখা পাইছোঁ যে কুৱেশ্যনত আমি দেখিছোঁ যে
পিৰ পৰা এছ হ'লে এটা কম্পাউণ্ড এইটো চিম্পল তোমালোকৰ কি এইটো ডিহাইড্ৰেশ্যন কৰাই আছে চ' এইটো কৰোঁ চৰি এইটো আমাৰ কম্পাউণ্ড দেন এৰ এটা ড্ৰ কৰিলোঁ H2SO4 delta which is 443 Kelvin very high temperature so কি হ'ব এইটো উৰি যাব ডেল্টা ফৰ্ম হ'ব এইটো উৰি যাব ডাবল বন্ড ফৰ্ম হ'ব so let's draw it so pH compound then double bond eta form hobo this and this is the double bond eta ke formal students e bahut horibo pare double bond eta ke formal obviously amar eto bosu besi pc stable ekana double bond eta formal thik ase so eto ki hoy this is s this is s okay so now এটা question বিলাক সাম block so p is optically active এটা আমাৰ p optically active নেকি এটা optically active নহয় because এই দুটা ব্রাঞ্চ এটো কার্বন হয় এটো সাম এটো কার্বন সাম আমি ইয়াৰ এটো ব্রাঞ্চ আৰু এটো ব্রাঞ্চ সেম হয় ইয়াৰ পৰা যদি যায় আৰু ইয়াৰ পৰা যদি যায় ইয়াৰ কম্পাউন্ড সেম আহে এটো আহে আৰু এটো গ্ৰুপ আহে so this is not a chiral compound আৰু optically active নহয় এটো so first option to wrong হ'ব first option is wrong so S gives Bayer test S কি হয় আমাৰ S এটো হয় obviously Bayer test দিব because double bond আছে as simple as that Bayer test দিব so S is right so to tick mark কৰি দিও B Q gives effervescence with aqueous NaHCO3 effervescence মানে কি effervescence মানে CO2 মানে কার্বন ডাই অক্সাইড মানে কি COOH so Q কি হয় Q এটো হয় এটা দুটা COOH আছে so obviously effervescence দিব so এটো আমাৰ আনসার হয় and D R is an alkene so আমাৰ R কি হয় R এটো হয় আমাৰ alkene নেকি এটো কোনো পদ্ধতিতে alkene হ'ব নোৱাৰে there's no chance of being alkene why because সব single bond এটো single bond so এটো option wrong so এটা আমাৰ answer হল so now let's go to the next question okay so edu question o olop decent hoy let's solve this so etu moi medium category medium likhi medium so let's solve this so ebar steps la pisat porhim option bor just let's solve the question first thik ase so it's a compound first step আমি কি কৰিছো KMNO4 NH+ obvious answer কি হয় এটো আমি COOH বনাইছো and then তাৰ পিছত আমি কি কৰিছো NH3 delta and delta so কি ফর্ম হৈছে and -2H2O দিয়া আছে so কি ফর্ম হৈছে মই এটাকে সৰুকৈ তল লিখি দিও I'll rub this part later because মই মেকানিজম দেখাব মেকানিজম নহয় মই স্টেপস দেখাব খুজিছো KMNO4 কৰাৰ পিছত কি হ'ব আমাৰ তাত আমাৰ এটো আহিব এটো দেন COOH ঠিক আছে ইয়াৰ পিছত কি আহিব ইয়াৰ পিছত আমি NH3 ডেল্টা দিছো NH3 দিয়াৰ পিছত NH3 দিলো C ডাবল বন্ড NH2 ফৰ্ম হ'ব NH2 বট ইয়াৰ পিছত আমি কি কৰিছে তান ইয়াৰ পিছত -2H2O কৰি দিছে ঠিক আছে -2H2O কৰাৰ কাৰণে কি ফৰ্ম হ'ব আমাৰ so এটো কম্পাউন্ড ফৰ্ম হ'ব this is the final compound which is formed ঠিক আছে এটো ফাইনাল কম্পাউন্ড so আমি এটো ড্ৰ কৰিম এতিয়া ইউজুয়ালি কিতাবা কি কিছুমান কোৱেশ্চনত NH3 ডেল্টা দি থৈ দিয়ে so আমি গম পাই যাও যে আমি C ডাবল বন্ড NH amide বনাব লাগিব আমি গম পাই যাও but এটো কোৱেশ্চন এক্সট্ৰা কিনে -2H2O দিয়া আছে আৰু for I don't know what purpose but দিয়া আছে so এটো আমি এনেকৈ বনাও this compound double bond NH2 then double bond NH2 ঠিক আছে NH2
ডাবল বন্ডো NH ঠিক আছে সো ইয়াতে আমি কি কৰিম ষ্ট্ৰং হিট দিম ষ্ট্ৰং হিট দিলে কি হ'ব এইটো কম্পাউণ্ড এক্স বাই যাবে এইটো কম্পাউণ্ড এক্স হ'ল কম্পাউণ্ড এক্স সেটা আমি ষ্ট্ৰং হিট দিম ষ্ট্ৰং হিট দিলে ডেল্টা দি কৰোঁ ষ্ট্ৰং হিট দিলে কি হ'ব এইটো বস্তু হাইড্ৰজেন এস্কেপ হৈ যাব ঠিক আছে সো আমি এইটো কম্পাউণ্ড বনাম তাৰপিছত NH ডাবল বন্ডো আমি এইটো ফৰ্ম কৰিলোঁ ঠিক আছে এণ্ড আফটাৰ দিছ আমাক কি এড কৰিছোঁ বেছ দিছোঁ এথানলিক KOH এইটো ষ্ট্ৰং বেছ হয় OH থাকাকেইটাতো অভিয়াছলি বেছ হয় এইকেইটা তো ষ্ট্ৰং বেছ হ'লে কি হ'ব এচিড বেছ ৰিয়েকশ্যন হ'ব ডেট মিনছ এইটো বস্তু ওলাই যাব তাৰপিছত এতিয়া কি ফৰ্ম হ'ব দিছ এইটো কম্পাউণ্ড দেন N নেগেটিভ ক'ব পাৰি আৰু OH পজিটিভ এনেকৈ ক'ব পাৰি আৰু ঠিক মানে N নেগেটিভ দেখ কৰিবলৈ মই এজিউম কৰি দিছোঁ ঠিক আছে এজিউম নহয় মই দেখাই দিছোঁ N নেগেটিভ কৰি এচিড বেছ হৈ আছে তাৰপিছত কি হ'ব RBR দিছে আমাক RBR দিয়া আছে মই অলপ জেগা কম আছে কাৰণে মই কনজেষ্ট কৰি লিখিছোঁ চ' RBR দিয়া আছে RBR দিয়া আছে মানে এইটো মই খুলি কেনে কৰিছোঁ ইয়াতে অলৰেডি মই 3টা ষ্টেপত এবাৰ আনচাৰ দিব পাৰিলোঁ হয় বাট মই খুলি এটা এটাকৈ কৰাই গৈ আছোঁ এতিয়া RBR দিয়া আছে RBR দিলে কি হ'ব BR - S + HBR ফৰ্ম হ'ব আৰু NR হৈ যাব বুজিছা ন BR - আৰু H + এক্ট হৈ যাব HBR বনাব আৰু R আৰু নাইট্ৰজেন ৰিয়েক্ট হৈ যাব চ' আমি এইটো কম্পাউণ্ড পাম দিছ ডাবল বন্ডো NR ডাবল বন্ডো চ' এইটো আমাৰ কম্পাউণ্ড Y হ'ল ঠিক আছে ভেৰি চিম্পল ভেৰি ষ্ট্ৰেইট ফৰৱাৰ্ড এইটো আমাৰ কম্পাউণ্ড Y এইটো আমাৰ কম্পাউণ্ড Y হ'ল এইটো কম্পাউণ্ড Y অ'কে চ' নাও মুভিং অন টু দি নেক্সট পাৰ্ট এতিয়া আমি NaOH এড কৰি দিম ঠিক আছে এতিয়া আমি NaOH এড কৰি দিম NaOH কি হয় বেছ হয় চ' বেছে ৰিয়েক্ট কৰিলে কি কৰিব এইটো পাৰ্ট আৰু এইটো পাৰ্ট ওলাই দিব বেছ হয় চ' য়েছ চ' C ডাবল বন্ডো O মাইনাছ ঠিক আছে বেছ হয় চ' বেছ ৰিয়েক্টৰত আমি এইটো কম্পাউণ্ড পাম দিছ কম্পাউণ্ড দেন C double bond O minus and C double bond O minus পাম ঠিক আছে because OH react হৈ যাব then আমি O minus পাই যাম obvious simple acid base reaction এতে একো বুজাব লগা নাই simple acid base reaction and then what happens is ইয়াতে হাইড্ৰজেন লাগি যাব তো আমি এনেকৈ ইনে মানে লেমেন্স টাৰ্মছত মানে বেছিক টাৰ্মছত আমি এনেকৈ ক'ব পাৰোঁ যে OH দেখা পাৰোঁ চ' OH চালে গুচি আহিলে O minus ফৰ্ম হৈ গ'ল OH চালে গুচি আহিলে O minus ফৰ্ম হৈ গ'ল এণ্ড যোনকেইটা বাকী হাইড্ৰজেন বাচি আছে এইটো চিম্পল নাইট্ৰজেন ৰিয়েক্ট কৰিলে চ' আমি ফাইনেল কম্পাউণ্ড পালোঁ প্লাছ RNH2 পালোঁ RNH2 এইটো আমাৰ কম্পাউণ্ড হ'ল ঠিক আছে চ' এইটো কেনেকৈ হ'ল আকৌ বুজাই আছোঁ এচিড বেছ কৰিলোঁ আমি OH HOH ঠিক আছে OHটো আমাৰ ইয়াতে লগত ৰিয়েক্ট হ'ব C double bond O minus চ' ইয়াৰ হাইড্ৰজেনটো যিহেতু হাইড্ৰজেন আছিলে যিটো হাইড্ৰজেন অলৰেডি এক্সিষ্টিং আছিলে যোনটো আমি ইয়াৰ পৰা পাইছিলোঁ সেইটো OH2 ইট গট ৰিয়েক্টেড উইথ দি নাইট্ৰজেন চ' সেইকাৰণে আমি RNH2 পাই গ'লোঁ অ'কে চ' দিছ ইজ আৱাৰ কম্পাউণ্ড Z এৰমেটিক কম্পাউণ্ড প্লাছ Z আমাৰ এইটো হ'ল এৰমেটিক কম্পাউণ্ড এণ্ড এইটো আমাৰ Z হৈ গ'ল অ'কে চ' এইটো আমাৰ ফাইনেল আনচাৰ্ছ চ' both X and Y are oxygen containing compounds ঠিক আছে চ' X এইটো হয় ইয়াতে অক্সিজেন আছে Y ক'ত আছে ইয়াতে অক্সিজেন আছে চ' ডেফিনেটলি এইটো কাৰেক্ট আনচাৰ হ'ল টিক মাৰ্ক কৰি দিওঁ অপশ্যন নম্বৰ B Y on heating with CHCl3/KOH forms isocyanide এইটো টেষ্ট হয় চ' Y ক'ত আছে আমাৰ এইটো Y অবভিয়াছলি এইটো ফৰ্ম নহয় আইচোচাইনাইড ক'ত ফৰ্ম হ'ব এইটো 31 ডিগ্ৰী হয় ফৰ্মে নহ'ব এইটো
ঠিক আছে গ্ৰেভিনৰ থেলেমা চিন্থেসিস কৰোৱাই আছে আমাক বাট এইটো 1 ডিগ্ৰী নাই এইটো ক'ত ফৰ্ম হ'ব সো এইটো আনসাৰ নহয় এইটো আনসাৰ নহয় দিস ইজ ৰং Z reacts with Hinsberg reagent তো এইটো কেছত Z কি হয় আমাৰ Z হয় RNH2 so obviously RNH2 কি 1 ডিগ্ৰী হয় 1 ডিগ্ৰী আমিন আর আমি এনসারটি তো পাইছো 1 ডিগ্ৰী আমিনে Hinsberg test পজিটিভ দিয়ে so এটা আমার আনসার হয়ে গেল and Z is an aromatic primary amine obviously not Z to 1 degree amine hoy aromatic নহয় so amar into answer wrong hoy ঠিক আছে so eto my question number 7 er answer ঠিক আছে so etu question ami organical korim because eto POC part ot pore ঠিক আছে although ete bujhibo paro but I think I'll explain it to you in POC which is inorganic video for JEE advanced more aro videos aibo for JEE advanced 2025 তাতে মই এটো বুজাই দিম ঠিক আছে বিকজ এটো সিম্পল লেটে অর্গানিকৰ বেসিক কেস নাই জাস্ট সিম্পল POC যোনটো আমাৰ বুকত থাকে okay so with this we come to the end of our presentation and thank you students for logging in সবে মোৰ ভিডিঅ' চোৱাৰ কাৰণে thank you and যদি কিবা ডাউটছ আছে you can reach out to me মোৰ ডেটা ইয়াতে মোৰ LinkedIn তে দিয়া আছে মোৰ Instagram দিয়া আছে and if you don't want to contact me please contact me and I hope you understood the video যদি কে বুজি পোৱা নাই আগৰ ভিডিঅ'টো চোৱা লাহে লাহে চোৱা অলদো দিছ এডভান্স হয় বহুতখিনি বস্তু আছে ইয়াতে নেক্সট ভিডিঅ'ত এজ আই প্ৰমিছড মই ইয়াৰ ষ্টকিমেট্ৰিক কেলকুলেশ্যনটো আৰু এইটো কুৱেশ্যনৰ POC পাৰ্টটো মই নেক্সট ভিডিঅ' কৰাই দিম ঠিক আছে চ' টিল দেন কিপ ষ্টাডিং ভালকৈ পঢ়া হাৰ্ড ৱৰ্ক কৰা গুড লাক থেংক ইউ